অসমৰ মানুহক ৰাজনৈতিকভাৱে আটাইতকৈ বেছি সচেতন বুলি দাবী কৰি শ্ৰী গগৈয়ে কয়, অসমৰ মানুহ ৰাজনৈতিকভাৱে আটাইতকৈ বেছি সচেতন বুলি কয়। এইটো হ'ব পাৰে বেলেগ ঠাইত, মই নকওঁ কোন ঠাইত কি হ'ব পাৰে, আমাৰ ইয়াত নহয়। অসমত যিমান সংখ্যক জনগোষ্ঠী আছে সেইসকলৰ বিষয়ে সঠিকভাৱে কোনেও নাজানে বুলি দাবী কৰি শ্ৰী গগৈয়ে কয়, 241 যদি আমি কওঁ আমাৰ বেছিভাগে নাজানে, যদিও ইমান দিন আছে ডেফিনেট কোনো নাজানে, তেওঁ এতিয়া তেওঁ চব জানিব নেকি, মোকে যদি ঘূৰে চাওক আমাৰ যিমান কমিউনিটি আছে মোক ডিটেইল সুধিলে মই ক'ব নোৱাৰোঁ বুলি কওঁ। ৰাহুল গান্ধীক ভিশ্যনাৰী লিডাৰ বুলি অভিহিত কৰি মুখ্যমন্ত্ৰীজনে কয়, আচল যিটো কয় ষ্টেটছমেন বুলি কয়, ভিশ্যনাৰী লিডাৰ বুলি কয়, হি ইজ এ ভিশ্যনাৰী লিডাৰ, হি ইজ এ ৰিয়েল ষ্টেটছমেন। He doesn't bother about immediate my power napam my agyo ma kotha parisu, kintu I have never come iman closely mari dekhilu nare eteo aru amar kotha pati you know what teo khola hobe amar government ro kichu bol ase amar party ro change korbo lagibo yes bihaspati bare mongol doit hua ghotonar bikhoye ullekh kori teo koy aji amar ahor ami aru kichu kichu সমস্যা আজি সন্মুখীন হৈছোঁ, কালি বৰশীও গম পায় যিটো কি কয় মঙ্গল গ্ৰহ হৈছিল, এতিয়া অৱশ্যে তেওঁলোকে ভুল ভাবি বুজানে সেই গৰু চুৰ কৰিছে বুলি মাৰপিট কৰাৰ ফলত হয় ইনচেণ্ট মানুহক মানুহৰ মাজত যিটো এটা উত্তেজনাৰ সৃষ্টি হৈছে, এতিয়া কিন্তু ফুল কণ্ট্ৰলত আছে। গুৱাহাটীত কমিশনাৰেট ব্যৱস্থা লোকসভা নিৰ্বাচনৰ আগত হ'ব নেকি বুলি সোধা এক প্ৰশ্নৰ উত্তৰত তেওঁ কয়, নহয় আমি দিব পাৰিলে যদি আমি আগতে দিব পাৰোঁ, মই ক'ব নোৱাৰোঁ হয়, কিন্তু আমি হেৰি লৈ ল'ব পাৰিম কেবিনেট, আমি নেক্সট কেবিনেট আহি যাব, মানে হেৰি কি কয় এতিয়া এপ্ৰুভেল টেপ্ৰুভেল লাগিবতো।